এইবাৰ আৰম্ভ কৰিব লৈছো শ্ৰীমদ ভাগৱত গীতাৰ দশম অধ্যায় বিভূতিযোগ শ্ৰীভগৱান মহাবাহু শ্ৰীনুমে পাৰতে আহম প্ৰিয় মানায়া মিহিত কাম্যায়া পৰমপুৰু পৰমেশ্বৰে কলে হে মহাবাহু অৰ্জুন তুমি আকৌ এবাৰ মোৰ কথা শুনা যিহেতু তুমি মোৰ প্ৰিয় বন্ধু সেইবাবে তোমাৰ হিতৰ অৰ্থে মই ইতিমধ্যে যিক কলো তাতোতকৈ উত্তম জ্ঞান দিবৰ বাবে তোমাক আকৌ কিছু কথা কম ভগৱান শব্দটোৰ ব্যাখ্যা পৰাশৰ্মণিয়ে এনেদৰে দিছে যিজন সৰহ ঐশ্বৰ্যৰে পৰিপূৰ্ণ যাৰ ছটা ঐশ্বৰ্য আছে যিজনৰ পৰিপূৰ্ণ শক্তি আছে যাৰ সম্পূৰ্ণ যশস্যা আছে সমগ্ৰ ঐশ্বৰ্য জ্ঞান আছে সৌন্দৰ্য আছে সম্পূৰ্ণ বৈৰাগ্য আছে তেওঁৰ যি সময়ত কৃষ্ণ এই পৃথিৱীত আছিল তেতিয়া ঐশ্বৰ্য প্ৰকাশ কৰিছিল সেইবাবে পৰাশৰ মুনিৰ দৰে মহিসকলে কৃষ্ণক পৰম পুৰুষ পৰমেশ্বৰ বুলি মানি লৈছে এতিয়া কৃষ্ণই তেওঁৰ লীলা আৰু ঐশ্বৰ্যৰ বিষয়ে অৰ্জুনক অধিক গোপনে কবলৈ ওলাইছে পৰমেশ্বৰৰ বিষয়ে যিমানে শুনিবলৈ পোৱা যায় সিমানে মনত ভক্তিৰ ভাৱ দৃঢ় হয় সেইবাবে সদায় ভক্তসকলৰ সংগত থাকি ভগৱানৰ বিষয়ে শুনিবলৈ পাব লাগে এনে শ্ৰৱণে ভক্তিৰ ভাৱ বঢ়াই তোলে নাভৱ ন আহাম আদিহি দেৱ মহ দেৱতা আৰু মহি সকলে মোৰ উৎপত্তি আৰু ঐশৰ্যৰ বিষয়ে নাজানে কাৰণ সকলো বিষয়তে ময়েই দেৱতা আৰু মহ্ষিসকলৰ আদি মূল য়ামা মাজ মান দি বেটি লোক মাহম আমাছু যিজনে মোক জন্ম ৰহিত আদি ৰহিত সকলো লোকৰে পৰম ঈশ্বৰ বুলি জানে সকলো মানুহৰে ভিতৰত ভ্ৰান্তি ৰহিত সেই মানুহজন সকলো পাপৰ পৰা মুক্ত হয় ভগৱৎগীতাত কোৱা মতে কেৱল ভক্তিৰ বলেৰেহে ভগৱানক জানিব পাৰি তাৰ বাহিৰে তেওঁক জানিবৰ আৰু অন্য কোনো উপায় নাই প্ৰশ্ন উঠে যদি কৃষ্ণ দৈৱকীৰ পুত্ৰ বুলি জনা যাত্ৰা তেওঁক জন্মৰহিত বুলি কেনেকৈ কব পাৰি শ্ৰীমদ ভাগৱতত এই কথাও ব্যাখ্যা কৰা আছে যেতিয়া দৈৱকী আৰু বসুদেৱৰ আগত শ্ৰীকৃষ্ণই দেখা দিছিল তেতিয়া তেওঁ এজন সাধাৰণ শিশুৰূপে জন্ম লোৱা নাছিল তেওঁ প্ৰথমতে নিজৰ দিব্য ৰূপতে তেওঁলোকক দেখা দিছিল আৰু তাৰ পাছতহে নিজৰ ৰূপক এটি সাধাৰণ শিশুৰ ৰূপলৈ পৰিৱৰ্তন কৰিছিল শ্ৰীকৃষ্ণৰ নিৰ্দেশ মতে যিহকে কৰা হয় সেয়ে অপাৰ্থিৱ শুভ বা অশুভ কোনো ধৰণৰ জাগতিক কৰ্ম ফলে ইয়াক কলুষিত কৰিব নোৱাৰে জগতত যে শুভ আৰু অশুভ এনেধৰণৰ দুবিধ কৰ্ম আছে বুলি কোৱা হয় সেইটো কবলৈ গলে এটি মনৰ কল্পনাহে মাথোন কাৰণ এই পাৰ্থিৱ জগতত শুভ বুলিবলৈ একোৱেই নাই ইয়াৰ সকলো বস্তুৱেই অশুভ কাৰণ জৰ প্ৰকৃতি নিজেই অশুভ আমি কেৱল কৰিহে লওঁ সম্পূৰ্ণ সেৱা ভক্তিৰ ভাৱনাৰে শ্ৰীকৃষ্ণ ভাৱনাৰে কৰা কামবিলাকৰ ওপৰতহে প্ৰকৃত শুভ পৰিণাম উদ্ভৱ হোৱাটো নিৰ্ভৰ কৰে গতিকে আমি যদি আমাৰ কামবিলাক মংগলময় হোৱাটো কামনা কৰো তেনেহলে আমি পৰমেশ্বৰৰ নিৰ্দেশ অনুসৰি কামবিলাক কৰা উচিত ভক্তই যেনে এটা অপাৰ্থিৱ মনোভাৱ লৈ কামসমূহ কৰে সেইটো আচলতে এটা বৈৰাগ্যৰ মনোভাৱ আৰু তাকেই সন্য়াস বোলা হয় বুদ্ধি জ্ঞানম আষন্মোহা ক্ষমা সত্যম দমা শমা সুখাম দুখাম ভবা অভাৱা ভয়াম স্ব অভয়াম এবা অহিংসা সমতা তুষ্টি তপ দাম আয়োটা বুদ্ধি জ্ঞান সংশয় আৰু ভ্ৰম ৰ অৱস্থা ক্ষমা সত্যবাদিতা ইন্দ্ৰিয় সংযম মনৰ সংযম সুখ দুখ জন্ম মৃত্যু ভয় নিৰ্ভয় অহিংসা সমতা সন্তুষ্টি তপস্যা বদান্নত্য যশস্যা আৰু অপয জীৱৰ এনে বিভিন্ন গুণসমূহৰো কেৱল ময়ে সৃষ্টি কৰিছো মাহৰ্শায় পূৰ্বে সাতজন মহ আৰু তাৰ আগৰ চাৰিজন মহি আৰু মনোসকলে মানৱ জাতিৰ পূৰ্ব পূৰ্বজসকলে মোৰ মনৰ পৰাই জন্ম লাভ কৰিছিল বিভিন্ন গ্ৰহত বাস কৰা জীৱসমূহে তেওঁলোকৰ পৰাই বংশানুক্ৰমে জন্ম লাভ কৰি আহিছে এইটাম বিভূতিমা নাগে না না আত্ৰ সংশয়াহা এই বিষয়ে কোনো সংশয় নাই যে যিসকলে মোৰ এই ঐশ্বৰ্য আৰু অপাৰ্থী শক্তিৰ বিষয়ে যথাযথভাৱে জানে তেওঁলোকক তেওঁলোক একান্তভাৱে মোৰ ভক্তিপূৰ্ণ সেৱাত জড়িত হৈ পৰে আহম সৰ্ব প্ৰভাৱ প্ৰৱৰ্ততে ইতিমন্তে ভাৱ সম্বিতা মই সকলোবোৰ আধ্যাত্মিক জগত আৰু জৰজগতৰ উৎপত্তিৰ মূল সকলোবোৰ মোৰ পৰাই উদ্ভৱ হয় যিসকল জ্ঞানী লোকে এই কথা ভালদৰে জানে তেওঁলোকে সৰ্বান্তকৰণে মোৰ ভক্তি আৰু ভজনা কৰে মোৰ শুদ্ধ ভক্তসকলে কেৱল মোৰ কথাকে চিন্তা কৰি থাকে মোৰ সেৱাৰ বাবে তেওঁলোকৰ প্ৰাণো সম্পূৰ্ণভাৱে নিয়োজিত তেওঁলোক নিতৌ পৰস্পৰে মোৰ বিষয়ে বুজায় আৰু মোৰ বিষয়ে আলোচনা কৰি পৰম সন্তোষ আৰু অপাৰ্থিৱ সুখ অনুভৱ কৰে ভক্তি যুগ এটা গছৰ গুটিৰ দৰে সেই গুটিটো জীৱৰ হৃদয়ত গজিবলৈ দিলে জীৱই নিৰন্তৰে জপ কৰি থাক শুনি থাকিলে বা জপ কৰি থাকিলে গছৰ গুটি এটা মাটিত পুতি তাত নিয়মীয়াকৈ পানী দিলে গজ গজি উঠাৰ দৰে ভক্তিৰ গুটিটো গজি উঠে ভক্তি যুগৰ আধ্যাত্মিক গছজোপাই লাহে লাহে গজি উঠি জৰজগতৰ আৱৰণ ভেদ কৰি ব্ৰহ্মজ্যোতি বা আধ্যাত্মিক আকাশৰ কৃষ্ণজ্যোতিত প্ৰৱেশ কৰে আধ্যাত্মিক আকাশতো সেই গছজোপাই বাঢ়ি বাঢ়ি গৈ শ্ৰীকৃষ্ণৰ পৰমধাম গুলুক বৃন্দাবনত প্ৰৱেশ কৰেগৈ অৱশেষত সেই গছজোপাই কৃষ্ণৰ চৰণ কমলৰ তলত আশ্ৰয় লয় আৰু তাতেই বিশ্ৰাম কৰে যেনেকৈ এজোপা গছে ফল ফুল উৎপন্ন কৰে তেনেকৈয়ে ভক্তিলতায়ো ক্ৰমান্বয়ে ফল দিবলৈ আৰম্ভ কৰে আৰু নিয়মীয় নিয়মীয়াকৈ ভক্তিলতাৰ কাৰণে শ্ৰৱণ কীৰ্তন ৰূপী জলদান অহৰহ চলি থাকে চৈতন্য চৰিত্ৰামিত ভক্তি যুগৰ এই গছজোপাৰ বিষয়ে সম্পূৰ্ণৰূপে বৰ্ণনা কৰা আছে যেতিয়া পূৰ্ণাংগ গছজোপাই পূৰ্ণৰূপ শ্ৰীকৃষ্ণৰ চৰণত আশ্ৰয় লয় তেতিয়া ভক্তজন সম্পূৰ্ণৰূপে ভগৱানৰ প্ৰেমতে নিমগ্ন হৈ পৰে তেতিয়া পানীৰ অবিহনে মাছ এটা থাকিব নোৱাৰাৰ দৰে ভক্তজনেও পৰমেশ্বৰৰ লগত সম্পৰ্ক নোহোৱাকৈ এক মুহূৰ্ত থাকিব নোৱাৰা হয় তেনে এটা অৱস্থাত পৰমেশ্বৰৰ সান্নিধ্যলৈ আহি ভক্তজনেও বাস্তৱিকতে দিব্য গুণসমূহ লাভ কৰে শ্ৰীমদ ভাগৱতীয়ে একমাত্ৰ পুৰাণ যত পৰমেশ্বৰ আৰু তেওঁৰ ভক্তসকলৰ দিব্য স্বভাৱৰ সম্পূৰ্ণ বিৱৰণ দিয়া আছে এইদৰেই এহাল ডেকা গাভৰুৱে পৰস্পৰৰ সান্নিধ্যত আনন্দ পোৱাৰ দৰে কৃষ্ণ ভাৱনা সম্পন্ন শুদ্ধ ভক্তসকলেও শ্ৰী বদ ভাগৱতৰ দৰে পাৰমাৰ্থিক শাস্ত্ৰসমূহৰ শ্ৰৱণ কৰি নিৰন্তৰ আনন্দ লাভ কৰে এই ভগৱত প্ৰেম তেয়ন্তিতে যিসকলে মোৰ প্ৰতি প্ৰীতিৰ ভাৱেৰে মোৰ সেৱাৰ কামতে সততে লাগি থাকে তেওঁলোকক মই সেই প্ৰকৃত জ্ঞানটো দিওঁ যিটোৰ সহায়ত তেওঁলোক মোৰ ওচৰলৈ উভতি আহিব পাৰে তেশাম এইবা অনুকম পাৰ্থম আহম আজ্ঞা নাজাম তাম না ভাৱস্থা জ্ঞান আদি পেনা ভাষ্যতা তেওঁলোকৰ প্ৰতি বিশেষ দয়া দেখুৱাবৰ বাবে মই তেওঁলোকৰ হৃদয়তে থাকি উজ্জ্বল হৈ থকা জ্ঞানৰ আলোকেৰে তেওঁলোকৰ অজ্ঞানজনিত অন্ধকাৰ নাশ কৰো পরম ব্রহ্ম পরম ধাম পবিত্রম পরম ধাম ভবানা পুরুষম శాశ్వতম দিব্য আদি দেবম জম্বিবুম আহুক্তাম ঋषय सर्वे देवर्षিনারদহ অশিত দেবল ব্যাশস্য স্বয়ং এব ব্ৰুবৃষিমে উর্জনে কলে আপনি পরম পুরুষ পরমেশ্বর পরম আশ্রয় স্থল পরম পবিত্র পরম সত্য আপুনিয়ে শাশ্বত দিব্য জন্ম ৰহিত পৰম বিশাল আদি পুৰুষ দেৱি নাৰদ অসীত দেৱল ব্যাস আদি ঋষিসকলে আপোনাৰ বিষয়ে এই সত্য দৃঢ়তাৰে সমৰ্থন কৰে আপুনি নিজেও এতিয়া মোৰ আগত সেই কথাকে ঘোষণা কৰিছে চৰ্বম এই তাদ মন্যেয়ত মামৱদী কেশৱ নহ ভগৱান ব্যক্তিম বিদুহ দেৱা নবা অৰ্জুনে কলে হে কৃষ্ণ আপুনি মোক যি কৈছে সেই সকলো কথা মই সত্য বুলি মানি লৈছো দেৱতাসকল আৰু দানৱসকলৰ কোনেও আপোনাৰ ব্যক্তিত্বৰ বিষয়ে জানিব নোৱাৰে স্বয়ম এইব আত্মা আত্মা নাম বেষ তামা পুৰুষোত্তম ভূত ভাৱন ভূতেৱ দেৱ জগত পটে সেই পুৰুষোত্তম সেই সকলোৰে উৎপত্তিৰ মূল সেই সকলো প্ৰাণীৰে অধিপতি সেই দেৱতাসকলৰো দেৱতা সেই জগতৰ অধিপতি আপুনি নিজৰ অন্তৰ্নিহিতা শক্তিৰে মোৰ নিজৰ স্বৰূপ নিজেই নিজৰ স্বৰূপ জানিব পাৰে বক্তম আৰ্হি আছে দিব্যা হি আত্মা বিভূতায়া ভি বিভূতি ভি লোকানা তা তিষ্ঠী অনুগ্ৰহ কৰি আপুনি আপোনাৰ সেই দিব্য বিভূতিসমূহৰ বিষয়ে মোক বিস্তৃত ভাৱে কওক যিবিলাকৰ সহায়ত আপুনি সকলো গ্ৰহলোক ব্যাপি আছে স্বভাৱেশু চিন্তা আশী ভগৱান মায়া হে কৃষ্ণ হে মহাযোগী মই কি ভাবে অনবৰতে আপোনাৰ চিন্তা কৰি থাকিব পাৰো আৰু কি ভাবে আপোনাক জানিব পাৰো সেই পৰম পুৰুষ পৰমেশ্বৰ কি কি বেলেগ ৰূপত মই আপোনাক স্মৰণ কৰিব লাগে তৃপ্তি হি শ্ৰীনাতা নাস্তিমেই অমৃতাম হে জনাৰ্দন আপুনি অনুগ্ৰহ কৰি আপোনাৰ বিভূতিসমূহ আৰু যুগবলৰ বিষয়ে দুনাই মিশ্ৰিতভাৱে কওক আপোনাৰ বিষয়ে শুনি শুনি মোৰ কেতিয়াও আমনি নালাগে কাৰণ আপোনাৰ অমৃতময় বাণী যিমানেই শুনো সিমানেই শুনি থাকিবৰ মন যায় শ্ৰী ভগৱান উবাসম দিব্যা হি আত্মা বিভূতয়া প্ৰাণাদ্য কুৰু শ্ৰেষ্ঠ না অস্তি অন্তবিষ্টমে পৰমেশ্বৰ ভগৱানে কলে হে অৰ্জুন হে কুৰু শ্ৰেষ্ঠ মই বাৰু তোমাক মোৰ দিব্য বিভূতিসমূহৰ বিষয়ে কম কিন্তু তাৰে ঘাই ঘাই বিভূতিবিলাকৰ বিষয়েহে কম কাৰণ বিভূতিসমূহৰ কোনো সীমা নাই আহম আত্মা গুড়া কে সাৰ্ব ভূতা আহম আদিশ ভূতা নামা এ বে গুড়াকেশ মই সকলো জীৱৰ হৃদয়ত অৱস্থিত পৰমাত্মা মই সকলো জীৱৰ আদিশ মধ্য আৰু অন্ত এই শ্লোকত অৰ্জুনক গোৰাকেশ বুলি সম্বোধন কৰা হৈছে গোৰাক শব্দৰ অৰ্থ হৈছে যিজনে নিদ্ৰাৰ অধিকাৰ জয় কৰিছে যিবিলাক অন্ধকাৰত নিদ্ৰা মগ্ন হৈ থাকে তেওঁলোকে পাৰ্থিৱ আৰু আধ্যাত্মিক জগতত পৰম পুৰুষ পৰমেশ্বৰ কিমান বিভিন্নভাৱে তেখেতে নিজকে আত্মপ্ৰকাশ কৰে তাক বুজি পোৱাটো তেওঁলোকৰ বাবে সম্ভৱ নহয় সেইবাবে কৃষ্ণই অৰ্জুনক গুৰাকেশ বুলি সম্বোধন কৰাটো বৰ তাৎপৰ্যপূৰ্ণ যিহেতু অৰ্জুন অন্ধকাৰৰ পৰা মুক্ত সেইবাবে পৰমেশ্বৰে তেওঁৰ ঐশ্বৰ্যসমূহ অৰ্জুনৰ আগত বৰ্ণাবৰ বাবে সন্মত হৈছে আদি আহম বিষ্ণু জ্যোতিষাম ৰবি অংশুমান মৰিষি মৰুতামি নক্ষত্ৰাম আহম শশি আদিশকলৰ ভিতৰত মই বিষ্ণি আৰু জ্যোতিষ্ক বিলাকৰ ভিতৰত মই দীপ্তিমান সূৰ্য মৰুতসকলৰ ভিতৰত মই আৰু নক্ষত্ৰ বিলাকৰ ভিতৰত মই চন্দ্ৰ বেদানাম চাম বেদ অশ্মি দেৱ নাম অশ্মি বাসবাহ ইন্দ্ৰিয়ানাম মনস্মি ভূত নাম অশ্মি চেতনা বেদসমূহৰ ভিতৰত মই সম্বেদ দেৱতাসকলৰ ভিতৰত মই দেৱৰাজ ইন্দ্ৰ ইন্দ্ৰিয় সমূহৰ ভিতৰত মই মন আৰু সকলো জীৱিত প্ৰাণীৰ গাত থকা জীৱনী শক্তি চেতনা সেয়াও ময়েই ৰুদ্ৰ নাম শংকৰ চি বিত্তক্ষৰ শ্যামা বসু নাম পাৱক চি মেৰুণ আহাম এঘাৰজন ৰুদ্ৰ আছে তাৰ ভিতৰত শংকৰ বা ভগৱান শিৱই প্ৰধান তেওঁ পৰমেশ্বৰ ভগৱানৰ অৱতাৰ আৰু এই বিশ্বৰ তমুগুণৰ অধিপতি যক্ষ আৰু ৰাক্ষসকলৰ অধিপতি কুবেৰ দেৱতাসকলৰ ধনপতি আৰু তেওঁ পৰমেশ্বৰৰ এজন প্ৰতিনিধি মেৰু হল এটা পৰ্বত এই পৰ্বত উত্তম শ্ৰেণীৰ প্ৰাকৃতিক সম্পদৰ প্ৰাচুৰ্যৰ বাবে প্ৰসিদ্ধ আজিলৈ ইমানেই